রাস্তাবর বেয়া হবলৈ এৰি দিছে চৰকাৰে পথৰ মাজত পুখুৰী সদৃশ গাত পুতিবলৈও কোনেও ব্যৱস্থা গ্ৰহণ কৰা নাই অথবা প্ৰশাসনকো ৰাস্তা মেৰামতি কৰাত বাধা দিছে চৰকাৰে বেয়া ৰাস্তা অধিক বেয়া হবলৈ চৰকাৰে এৰি দিছে টেকেছত পথাচৰীৰ কঁকালৰ জোৰা লৰি গলেও কেৰে পৰা নাই চৰকাৰে অৱশ্যে ইচ্ছাকৃত অৱহেলাৰ কাৰণ আছে কিছুদিন আগলৈ ধেমাজিৰ পৰা ডিব্ৰুগড় অভিমুখী পথ চোৱা আছিল মসৃণ কিন্তু অধিক হাৰত বাহনৰ যাতায়ত আৰু তত্বাৱধানৰ অভাৱত বগীবিলৰ পথ চোৱা বিধ্বস্ত হৈ পৰিল দীৰ্ঘ সময় জুৰি পথ চোৱাৰ কোনো মেৰামতিয়েই কৰা নহ'ল চৰকাৰীভাৱে দুখন জিলা সংযোগী পথ চোৱাৰ মেৰামতি নকৰাৰ কাৰণ আছে কাৰণটো হৈছে কিছু দূৰত নিৰ্মাণ কৰা হৈছে এখন টোল গেট কিন্তু নিৰ্বাচনৰ বাবে আগতেই নিৰ্মিত টোল প্লাজা মুকলি কৰিবলৈ চৰকাৰে সাহস কৰিব পৰা নাছিল এতিয়াও প্ৰতিবাদৰ আশংকাত ততালিকে পথ চোৱা মেৰামতি কৰা নাই কিন্তু ৰাস্তা বিধ্বস্ত হৈ পৰা অজুহাত প্ৰদৰ্শন কৰি কিছুদিনৰ পিছত টোল গেটখন চৰকাৰে মুকলি কৰিব যাৰ বাবে পথ চোৱা মেৰামতি কৰাত প্ৰশাসনক বাধা দিয়া হৈছে এতিয়া বিধ্বস্ত পথেৰেই যাত্ৰীক দুৰ্গতি ভুগিবলৈ এৰি দিছে চৰকাৰে অৰ্থাৎ এতিয়া টোল গেটৰ বাবে নিঞ্জা টেকনিক অৱলম্বন কৰিছে চৰকাৰে অনুৰূপভাৱে আন ঠাইতো টোল গেট মুকলি কৰিবলৈ পথ বিধ্বস্ত হোৱালৈ অপেক্ষা কৰিছে চৰকাৰে নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি